নমস্কার, এই মুহূর্তত আহি পৰিছে ৰাজ্যবাসীৰ বাবে কেইবাটাও বিগ ব্ৰেকিং নিউজ। আজিৰ 5 মিনিটৰ ভিডিঅটোৰ যোগেদি বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ যুগুত হৈছে আৰু নিতৌ এনেকুৱা ধৰণৰ খবৰসমূহ পাই থাকিবলৈ হ'লে চেনেলটো ছাবস্ক্রাইব কৰি ভিডিঅটোত এটাকৈ লাইক কৰি আমাক উৎসাহিত কৰিবলৈ নাপাহৰিব। বন্ধুসকল, আজিৰ প্ৰথমটো খবৰেই হৈছে এটা ডাঙৰ খবৰ, ভয়াবহ যুদ্ধ। ৰাছিয়াৰ 5খনকৈ যুদ্ধ বিমান ভূপতিত কৰাৰ দাবী ইউক্ৰেইনৰ। এই মুহূৰ্তত আহি পৰিছে এটা ডাঙৰ খবৰ, এটা বিগ ব্ৰেকিং নিউজ। বৰ্তমান বিশ্বযুদ্ধ আৰম্ভ হৈ গৈছে, ইউক্ৰেইন আৰু ৰাছিয়াৰ মাজত যুদ্ধ হৈ আছে, বহু সেনাৰ মৃত্যু হৈছে। আপোনালোকক কেইবাটাও আপডেট দিবলৈ চেষ্টা কৰিম এই খবৰটিৰ মাধ্যমেৰে। সম্পূৰ্ণকৈ চাই থাকিব ভিডিঅ'টো, অলপো স্কিপ নকৰাকৈ। ৰাছিয়াৰ ৰাষ্ট্ৰপতি ভ্লাডিমিৰ পুটিনে ইউক্ৰেইনৰ বিৰুদ্ধে সামৰিক অভিযান ঘোষণা কৰাৰ পিছতে ৰাছিয়ান সৈন্যই ইউক্ৰেইনৰ কেইবাখনো চহৰত মিছাইল নিক্ষেপ কৰিছে। আন্তঃৰাষ্ট্ৰীয় সংবাদ মাধ্যমত প্ৰকাশিত বাতৰি অনুসৰি ইউক্ৰেইনৰ ৰাজধানী কিয়েভত বিস্ফোৰণ সংঘটিত হোৱাৰ লগতে ৰাজধানী চহৰখনৰ মুখ্য বিমানবন্দৰ সমীপত গুলীবৰ্ষণৰো শব্দ শুনা গৈছে। আপোনালোকক কেইবাটাও দৃশ্য এই মুহূৰ্তত দেখাম, সম্পূৰ্ণকৈ চাব। ৰাছিয়াৰ প্ৰতিৰক্ষা মন্ত্ৰালয়ে দাবী কৰানুসৰি তেওঁলোকে নিখুঁত অস্ত্ৰৰে ইউক্ৰেইনত বিমানঘাটি বিমান প্ৰতিৰক্ষা ধ্বংস কৰিছে। ৰাছিয়াৰ এই দাবীৰ মাজতে ইউক্ৰেইনেও শত্ৰুপক্ষৰ 5খনকৈ যুদ্ধ বিমান ভূপতিত কৰাৰ দাবী কৰিছে। যুদ্ধং দেহি ৰাছিয়াৰ বিৰুদ্ধে আমেৰিকাৰ ৰাষ্ট্ৰপতি জো বাইডেনে তীব্ৰ ক্ষোভ ব্যক্ত কৰি ইউক্ৰেইন আক্ৰমণৰ মূল্য ৰাছিয়াই ভৰিবই লাগিব বুলি সাৱধানবাণী শুনাইছে। ৰাষ্ট্ৰসংঘৰ মহাসচিব এণ্টনিঅ গুটেৰেছে মানৱতাৰ খাতিৰত যুদ্ধ বন্ধ কৰিবলৈ পুটিনক আহ্বান জনাই কয়, ৰাষ্ট্ৰপতি পুটিন, ইউক্ৰেইন আক্ৰমণৰ পৰা আপোনাৰ সৈন্যসকলক বাধা দিয়ক, শান্তিৰ এটা সুযোগ দিয়ক, ইতিমধ্যে বহু লোকৰ মৃত্যু ঘটিছে। ইয়াৰ লগতে বন্ধুসকল আৰু এটা বিগ আপডেট আহি পৰিছে, এটা বিগ ব্ৰেকিং নিউজ, এটা ডাঙৰ খবৰ। ইউক্ৰেইনৰ 40জন সেনাৰ মৃত্যু ঘটিছে বৰ্তমান, এটা বিগ ব্ৰেকিং নিউজ, এটা ডাঙৰ খবৰ। জঁপিয়াই পৰিছে ৰুছ সেনা, ইউক্ৰেইনৰ ৰাজপথত সেনাৰ টেংক, জৰুৰী বৈঠক নাটোৰ। আৰম্ভ হৈছে ৰাছিয়া আৰু আমেৰিকাৰ মাজত যুদ্ধ। ৰাষ্ট্ৰপতি ভ্লাডিমিৰ পুটিনৰ নিৰ্দেশনাৰ পিছতে ৰাছিয়ান সেনাই আক্ৰমণ কৰিছে ইউক্ৰেইনত। জানিব পৰা মতে দেশখনৰ কেইবা ঠাইতো বিস্ফোৰণ সংঘটিত হৈছে। এই পৰ্যন্ত ৰাছিয়ান সেনাৰ আক্ৰমণত 40জন ইউক্ৰেইনৰ সেনাৰ মৃত্যু হৈছে। সংঘৰ্ষত প্ৰাণ গৈছে 10জন সাধাৰণ লোকৰো। পৰিস্থিতি ক্ৰমান্বয়ে জটিল হৈ আহিছে। সংবাদ সংস্থা মাৰফত খবৰ পোৱা গৈছে যে ৰাছিয়াৰ স্থলসেনা কাৰ্যত দখল কৰি লৈছে ইউক্ৰেইনৰ ৰাজপথ। ইখনৰ পিছত সিখন টেংক সেনাবাহিনীৰ গাড়ী দেখা গৈছে ইউক্ৰেইনৰ ৰাস্তাত। আনহাতে পৰিস্থিতি জটিল হোৱা দেখি আলোচনাত মিলিত হৈছে নাটো। ব্ৰিটেইনৰ প্ৰধানমন্ত্ৰী বৰিছ জনছনে নাটোৰ কি ভূমিকা হ'ব সেই জৰুৰী বৈঠকৰ আহ্বান কৰিছে। 31খন দেশৰ সহযোগত নাটোৱে একেলগে ৰাছিয়াৰ ওপৰত আক্ৰমণ কৰিব পাৰে বুলিও শুনিবলৈ পোৱা গৈছে, যদিও সেই খবৰ একেবাৰে স্পষ্ট নহয়। ইয়াৰ মাজতে ইউক্ৰেইনৰ ৰাজদূত ইগোৰ পুলখাই ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ পৰা সহায় বিচাৰি আবেদন কৰিছে। বন্ধুসকল, ইয়াৰ লগতে 3 নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ, যুদ্ধ প্ৰতিহত কৰিবলৈ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে সহায় কৰক, কথা পাতক পুটিনৰ সৈতে, ইউক্ৰেইনৰ ৰাজদূতে জনালে আহ্বান। আৰম্ভ হ'ল ৰাছিয়া আৰু ইউক্ৰেইনৰ মাজত যুদ্ধ। বৃহস্পতিবাৰে ইউক্ৰেইনে আক্ৰমণ কৰিলে ৰাছিয়াই। ৰাছিয়াৰ ৰাষ্ট্ৰপতি পুটিনে আজি মিলিটেৰী এটেক কৰিবলৈ দিলে অনুমতি। ইয়াৰে পাছতে ৰাছিয়ান সেনাই হেলিকপ্টাৰেৰে এয়াৰ ষ্ট্ৰাইক আৰম্ভ কৰিছে। বহু অঞ্চলত বিস্ফোৰণ সংঘটিত কৰাৰ খবৰ আহিছে। এই পৰ্যন্ত আক্ৰমণত 9জন লোকৰ মৃত্যু হোৱা বুলি জানিব পৰা গৈছে। ইয়াৰে মাজত ইউক্ৰেইনৰ ৰাজদূত ইগোৰ পুলখাই ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ পৰা সহায় বিচাৰি কৰিছে আবেদন। ইউক্ৰেইন আক্ৰমণৰ সন্দৰ্ভত ভাৰত চৰকাৰক ৰাছিয়াৰ সৈতে কথা পাতিবলৈ আহ্বান জনাইছে। ভাৰতে এই পৰ্যন্ত যুদ্ধৰ ওপৰত কোনো ধৰণৰ মন্তব্য কৰা নাই, কেৱল শান্তিৰে সমস্যা সমাধান কৰাৰ কথা কৈছে। ইণ্ডিপেণ্ডেণ্টৰ প্ৰতিবেদন অনুসৰি ইগোৰ পুলখাই কৈছে যে ভাৰত আৰু ৰাছিয়াৰ মাজত সম্পৰ্ক ভাল, নতুন দিল্লীয়ে ইউক্ৰেইন ৰাছিয়া বিবাদ নিয়ন্ত্ৰণত গুৰুত্বপূৰ্ণ অৱদান আগবঢ়াব পাৰে। এনে পৰিস্থিতিত আমি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক ৰাছিয়াৰ ৰাষ্ট্ৰপতি পুটিন আৰু আমাৰ ৰাষ্ট্ৰপতি ভ্লাডিমিৰ জেলেস্কীৰ সৈতে তৎক্ষণাত যোগাযোগ কৰিবলৈ অনুৰোধ জনাইছোঁ। ইয়াৰ লগতে বন্ধুসকল, 4 নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ। মোলৈ মাজে মাজে চমন বা কিবাকিবি আহি থাকে, মই চিন্তা নকৰোঁ। আদালতত হাজিৰ হ'বলৈ নিৰ্দেশনা দিয়া সন্দৰ্ভত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ মন্তব্য। এই মুহূৰ্তত আহি পৰিছে এটা ডাঙৰ খবৰ, এটা বিগ ব্ৰেকিং নিউজ। মোলৈ মাজে মাজে চমন বা কিবাকিবি আহি থাকে, মই চিন্তা নকৰোঁ।
আদালতত হাজিৰ হবলৈ নিৰ্দেশনা দিয়া সন্দৰ্ভত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ এটা বৃহৎ মন্তব্য। অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক কামৰূপ মহানগৰ মুখ্য ন্যায়িক দণ্ডাধীশ আদালতে 2019 চনৰ লোকসভা নিৰ্বাচনৰ সময়ত নিৰ্বাচনী আচৰণবিধি ভংগ কৰাৰ অভিযোগ সন্দৰ্ভত আদালতত হাজিৰ হোৱাৰ বাবে চমন জাৰি কৰাৰ পাছতে এই সন্দৰ্ভত মতব্যক্ত কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই তেওঁলৈ মাজে মাজে চমন বা কিবাকিবি আহি থাকে বুলিও মন্তব্য প্ৰকাশ কৰে। মোলৈ মাজে মাজে চমন বা কিবাকিবি আহি থাকে, গতিকে মই তাক লৈ চিন্তা কৰা নাই, মোৰ উকিলে জানিব, এতিয়া বোম্বে অন্ধ্ৰপ্ৰদেশ আদিৰ পৰাও চমন আহিব, গতিকে মই চিন্তা নকৰোঁ। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ মন্তব্য। 2019 চনৰ নিৰ্বাচনী প্ৰচাৰৰ সময়ত নিৰ্বাচন আচৰণবিধি ভংগ কৰাৰ অভিযোগত অসম প্ৰদেশ কংগ্ৰেছ কমিটিয়ে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে অভিযোগ দাখিল কৰিছিল। অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ অভিযোগৰ পাছতে নিৰ্বাচন আয়োগে হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে এই সম্পৰ্কত গোচৰ তৰিছিলে। উক্ত গোচৰৰ ভিত্তিত কামৰূপ মহানগৰ মুখ্য ন্যায়িক দণ্ডাধীশে হিমন্ত বিশ্ব শৰ্মাক 25 ফেব্ৰুৱাৰীত আদালতত হাজিৰ হোৱাৰ বাবে চমন জাৰি কৰিছে। বন্ধুসকল, ইয়াৰ লগতে 7 নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ, এটা বিগ ব্ৰেকিং নিউজ এই মুহূৰ্তত আমাৰ হাতত আহি পৰিছে। ইউক্ৰেইনত আছে 100ৰো অধিক অসমীয়া ছাত্ৰ ছাত্ৰী। কি পদক্ষেপ লৈছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই? ইউক্ৰেইনৰ বিৰুদ্ধে ৰাছিয়াৰ মিলিটেৰী একশ্যন অব্যাহত আছে। ৰাছিয়াই দেশখনত চলাইছে আক্ৰমণ। ৰাছিয়ান সেনাৰ দাবী তেওঁলোকে ইউক্ৰেইনৰ সৈতে আৰু বিমান ঘাটি উৰুৱাই দিছে। এনে সময়তে এতিয়া ইউক্ৰেইনত থকা ভাৰতলৈ উভতাই আনিবলৈ তৎপৰ হৈ পৰিছে ভাৰত চৰকাৰ। ইউক্ৰেইনত আছে অসমৰো প্ৰায় 100 ছাত্ৰ ছাত্ৰী। এতিয়া এইসকল শিক্ষাৰ্থীক উভতাই আনিবলৈ দেশ বিদেশে মন্ত্ৰণালয়ৰ সৈতে যোগাযোগ কৰিছে অসম চৰকাৰে। বৃহস্পতিবাৰে এই সন্দৰ্ভত মন্তব্য কৰিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কয় যে ইউক্ৰেইনত 100তকৈ অধিক অসমীয়া ছাত্ৰ ছাত্ৰী আছে, বিদেশ মন্ত্ৰণালয়ৰ লগত যোগাযোগ আছে, ভাৰত চৰকাৰে আনিলে আমাৰ ছাত্ৰ ছাত্ৰী সকলো আহিব। ইফালে ৰাছিয়ান সেনাই চলোৱা আক্ৰমণত কোনো কাৰণতে হাৰ নমনাৰ হুংকাৰ দিছে ইউক্ৰেইনে। ইউক্ৰেইনৰ ৰাষ্ট্ৰপতি ভ্লাডিমিৰ জেলেনস্কিয়ে কয় যে ইউক্ৰেইনৰ মাজৰ মানুহ আৰু চৰকাৰে শান্তি বিচাৰে, কিন্তু যদি আমাৰ ওপৰত আক্ৰমণ হয়, আমাৰ দেশ কাঢ়ি নিয়াৰ চেষ্টা চলায়, স্বাধীনতা কাঢ়ি নিয়াৰ চেষ্টা কৰে, আমাৰ শিশুৰ জীৱন কাঢ়ি নিয়াৰ চেষ্টা চলায়, তেন্তে আমি নিজকে ৰক্ষা কৰিম। যদি আমাৰ ওপৰত আক্ৰমণ হয়, আমাৰ বুকু দেখিব, আমাৰ পিঠি নহয় বুলি মন্তব্য কৰিছে ইউক্ৰেইনৰ ফালৰ পৰা। ইয়াৰ লগতে বন্ধুসকল, 8 নম্বৰ শেহতীয়া খবৰটি হৈছে কৰ্মৰত মহিলাৰ বাবে আৱাসগৃহ সকলো পথতে CCTV কেমেৰা আৰু বহুতো প্ৰতিশ্ৰুতি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই মুকলি কৰিলে পৌৰসভা নিৰ্বাচনৰ বাবে BJPৰ সংকল্প পত্ৰ। এই মুহূৰ্তত আহি পৰিছে এটা গুৰুত্বপূৰ্ণ খবৰ। বৃহস্পতিবাৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ উপস্থিতিত আনুষ্ঠানিকভাৱে মুকলি কৰা হয় পৌৰসভা নিৰ্বাচনৰ বাবে BJPৰ সংকল্প পত্ৰ। মুখ্যমন্ত্ৰীয়ে মুকলি কৰিলে এই পত্ৰ। ভাষণ প্ৰসংগত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কয় যে আমাৰ বিজয়ৰ সংকল্প বাস্তৱত ৰূপান্তৰিত হৈছে, আগলৈ আমি আগবাঢ়ি যাম। প্ৰতিখন জিলাত আন্তঃগাঁথনিৰ উন্নয়ন, প্ৰতিখন ডাঙৰ চহৰসমূহত থকা প্ৰেক্ষাগৃহসমূহৰ আধুনিকীকৰণ কৰাৰ লগতে প্ৰয়োজন সাপেক্ষে প্ৰতিখন ডাঙৰ চহৰত 1000 আসনযুক্ত প্ৰেক্ষাগৃহ নিৰ্মাণ কৰা হ'ব বুলি মন্তব্য কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। বন্ধুসকল, আজিৰে ভিডিঅ'ৰ মাধ্যমেৰে আপোনালোকক বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ দিব চেষ্টা কৰিলোঁ। যদি খবৰকেইটা শুনি ভাল লাগিছে, লাইক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, এনেকুৱা ধৰণৰ খবৰসমূহ পাই থাকিবলৈ।